আজি যিহেতু এতিয়া কাষ্টমাৰ নাই, আমি দুইজনে এতিয়া টাইম পাছ কৰিছো, আপোনালোকে ভিডিঅ'টো চাওক, চাব, ভাল লাগিলে লাইক শ্বেয়াৰ কমেন্ট কৰিব, জনাব আমাৰ মন চেনে দি আগবঢ়োৱাই লৈ যাব। তেতিয়াহ'লে আপোনালোকৰ গান তুমি নাচনি এতিয়া যে গাভৰু আহাচোন কাষলৈ অলপমান মৰম কৰো, তুমি বিচাৰিছা হুবলি ঐ গোলাপ ফুল মৰম ৰণ ৰণ ৰাতিকো ভালকে গাব জানো অনুৰোধ কৰিম গান এটা গোৱাচোন। আমি অলপ ফুৰি ফাটা কৰিলোঁ, ফুৰি থাকিবলৈ এনেকৈ সকলো একেলগত লগ হৈ পেলাই
কেনেকৈ ফূৰ্তি চুটি কৰিব লাগে তাকে আজি কেইদিনমান লগৰ পালোঁ, অলপ ফূৰ্তি চুটি কৰিলোঁ, এই অলপ ভাল লাগিলে, মনটো আজি ভাল লাগে। আজি যিহেতু দেওবাৰ দিনটো আজি ফ্ৰী আছোঁ যেতিয়া সকলোৱে ফূৰ্তি ফাৰ্তা কৰিলোঁ, অলপ বিদায় আজি শেষ বুলি সকলোৱে ফূৰ্তি কৰিলোঁ আৰু জয় অসম, জয় অসম, সকলোৱে ফূৰ্তি কৰিবলৈ, হাঁহি ফূৰ্তি থাকিবলৈ, আমি অসমীয়া, জয় অসম। ৰুবুল দোকানৰ মাৰ্কেট, এই দোকানৰ পৰা পইচা কমায় আৰু ইউটিউবৰ পৰা মানে ভিডিঅ' বনাই বনাই হ'লেও পইচা কমাবলৈ আহিছে। ইয়াৰ চেনেলটো জল্দি জল্দি ছাবস্ক্রাইব কৰি দিব লাগে, চবে যি পাওঁ তাকে দি দিব লাগে, মুঠতে সোনকালে অতি জল্দি ইয়াৰ মাহে মাহে কিবা এটা মানে মান্থলি আহিব লাগে।